হৈ যোৱা লোকসভাৰ নিৰ্বাচনত কোনে কিমান ভোট আনিলে, কোন কিমান সফল, কোন কিমান ব্যৰ্থ হ'ল, বাইজনত হিচাপ ল'ব মুখ্যমন্ত্ৰী। ইয়াৰ বাবে সাজু কৰি তোলা হৈছে ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয় বাজপেয়ী ভৱন, লগতে সাজু হৈছে মিত্ৰজোঁটৰ প্ৰতিগৰাকী বিধায়ক, কিয়নো প্ৰতিগৰাকী মিত্ৰজোঁটৰ বিধায়কে দিব লাগিব হিচাপ। এই হিচাপত এতিয়া শাসকীয় মিত্ৰজোঁটৰ প্ৰতিগৰাকী বিধায়ক ব্যস্ত, ব্যস্ত জিলা সভাপতি প্ৰভাৰীসকল, বুথ পৰ্যায়ৰ পৰা লোকসভা নিৰ্বাচনত ভোট লাভৰ তথ্য দিব লাগিব মুখ্যমন্ত্ৰী। শনিবাৰে হৈ যোৱা এক ভিডিঅ' কনফাৰেন্সত এই বিষয়ত তথ্য লৈ 22 জুনৰ বৈঠকৰ বাবে সাজু হ'বলৈ জিলা সভাপতি, প্ৰভাৰী আৰু সহপ্ৰভাৰীসকলক মুখ্যমন্ত্ৰীয়ে কৰিলে আহ্বান। বাজপেয়ী ভৱনৰ খবৰ মতে 22 জুনত 3খন বৈঠক হ'ব। প্ৰথমখন বৈঠক পুৱা 9 বজাৰ পৰা 11 বজালৈ হ'ব, দ্বিতীয়খন বৈঠক হ'ব 11 বজাৰ পৰা 2 বজালৈ আৰু তৃতীয়খন বৈঠক আৰম্ভ হ'ব 2 বজাৰ পৰা। বিজেপিৰ শীৰ্ষ সূত্ৰ সদৰি কৰা অনুসৰি প্ৰথম দুখনত শাসকীয় বিজেপিয়ে লোকসভা নিৰ্বাচনত বিধানসভা সমষ্টিৰ ভিত্তিত কিমান ভোট পালে সেই বিষয়ে তথ্যভিত্তিত পৰ্যালোচনা কৰিব মুখ্যমন্ত্ৰী। তৃতীয়খন বৈঠকত বিজেপিৰ লগতে মিত্ৰদল এজেপি আৰু ইউ পি পি এলৰ সভাপতি, বিধায়ক, মন্ত্ৰী আৰু সাংসদ সকলো উপস্থিত থাকিব লাগিব। এই বৈঠকত মুখ্যমন্ত্ৰীয়ে বিধানসভা সমষ্টি ভিত্তিক পৰ্যালোচনা কৰাৰ লগতে আগন্তুক পঞ্চায়ত নিৰ্বাচন আৰু উপ নিৰ্বাচনক লৈ আলোচনা কৰিব। মুঠতে 22 জুনৰ দিনটো বাজপেয়ী ভৱন হৈ উঠিব হিচাপ নিকাচৰ ভৱন, য'ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সভাপতি ভৱেশ কলিতাৰ উপস্থিতিত ল'ব হিচাপ। বিজু কুমাৰ ডেকা রিপোর্ট, News18 অসম নর্থ ইস্ট। হৈ যোৱা লোকসভাৰ নিৰ্বাচনত কোনে কিমান ভোট আনিলে, কোন কিমান সফল, কোন কিমান ব্যর্থ হল, 22 জুনত হিচাপ ল'ব মুখ্যমন্ত্ৰী। ইয়াৰ বাবে সাজু কৰি তোলা হৈছে ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয় বাজপেয়ী ভৱন, লগতে সাজু হৈছে মিত্ৰজোঁটৰ প্ৰতিগৰাকী বিধায়ক, কিয়নো প্ৰতিগৰাকী মিত্ৰজোঁটৰ বিধায়কে দিব লাগিব হিচাপ। এই হিচাপত এতিয়া শাসকীয় মিত্ৰজোঁটৰ প্ৰতিগৰাকী বিধায়ক ব্যস্ত, ব্যস্ত জিলা সভাপতি, প্ৰভাৰীসকল, বুথ পৰ্যায়ৰ পৰা লোকসভা নিৰ্বাচনত ভোট লাভৰ তথ্য দিব লাগিব মুখ্যমন্ত্ৰী। শনিবাৰে হৈ যোৱা এক ভিডিঅ' কনফাৰেন্সত এই বিষয়ত তথ্য লৈ 22 জুনৰ বৈঠকৰ বাবে সাজু হ'বলৈ জিলা সভাপতি, প্ৰভাৰী আৰু সহপ্ৰভাৰীসকলক মুখ্যমন্ত্ৰীয়ে কৰিলে আহ্বান। বাজপেয়ী ভৱনৰ খবৰ মতে 22 জুনত 3খন বৈঠক হ'ব। প্ৰথমখন বৈঠক পুৱা 9 বজাৰ পৰা 11 বজালৈ হ'ব, দ্বিতীয়খন বৈঠক হ'ব 11 বজাৰ পৰা 2 বজালৈ আৰু তৃতীয়খন বৈঠক আৰম্ভ হ'ব 2 বজাৰ পৰা। বিজেপিৰ শীৰ্ষ সূত্ৰ সদৰি কৰা অনুসৰি প্ৰথম দুখনত শাসকীয় বিজেপিয়ে লোকসভা নিৰ্বাচনত বিধানসভা সমষ্টিৰ ভিত্তিত কিমান ভোট পালে সেই বিষয়ে তথ্যভিত্তিত পৰ্যালোচনা কৰিব মুখ্যমন্ত্ৰী। তৃতীয়খন বৈঠকত বিজেপিৰ লগতে মিত্ৰদল এজেপি আৰু ইউ পি পি এলৰ সভাপতি, বিধায়ক, মন্ত্ৰী আৰু সাংসদ সকলো উপস্থিত থাকিব লাগিব। এই বৈঠকত মুখ্যমন্ত্ৰীয়ে বিধানসভা সমষ্টি ভিত্তিক পৰ্যালোচনা কৰাৰ লগতে আগন্তুক পঞ্চায়ত নিৰ্বাচন আৰু উপ নিৰ্বাচনক লৈ আলোচনা কৰিব। মুঠতে 22 জুনৰ দিনটো বাজপেয়ী ভৱন হৈ উঠিব হিচাপ নিকাচৰ ভৱন, য'ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সভাপতি ভৱেশ কলিতাৰ উপস্থিতিত ল'ব হিচাপ। বিজু কুমাৰ ডেকা রিপোর্ট, News18 অসম নর্থ ইস্ট।